the Three Sisters channel or অন্য এটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম আৰু লগতে আমাৰ ফালৰ পৰা আপোনালোক সকলোলৈ দুৰ্গা পূজাৰ বহুত বহুত শুভকামনা আজি দুৰ্গা অষ্টমীৰ দিনটোত আমি হেৱা লবলৈ গৈ আছো এটি জাগ্ৰত দুৰ্গা মন্দিৰলৈ এই মন্দিৰটো হৈছে কাৰ্বি আংলং জিলাত অৱস্থিত শ্ৰী শ্ৰী দেওপানী দুৰ্গা দেৱীৰ মন্দিৰ দেওপানী মন্দিৰলৈ যাওঁতে আমি নাম্বৰ হাবিখন পাৰ হৈ যাব লগা হয় আৰু আপোনালোকে দেখিছে নাম্বৰ হাবিৰ এনে এক মনোমোহা পৰিবেশৰ মাজেৰে আমি মন্দিৰলৈ বুলি যাত্ৰা কৰি গৈ আছো আমি ঠাইখিনি পাই গলো এতিয়া অলপ পূজাৰ বাবে চাকি ধূপ আদি কিনি লওঁ আজি মহা অষ্টমীৰ কাৰণে মন্দিৰত বহুতে বেছি ভিৰ হৈছে আৰু কৰোনাৰ কাৰণে মানুহবোৰক একেলগে ইয়াত সোমাবও দিয়া হোৱা নাই ভিতৰত থকা মানুহখিনি ওলোৱাৰ পিছতহে বাহিৰৰখিনি সোমাব দিয়া হৈছে এই মন্দিৰটোৰ সন্মুখতে আপোনালোকে দেখিবলৈ পাইছে এয়া দেওপানী টি এষ্টেট এই মন্দিৰটো যিহেতু শক্তিপীঠ হয় আৰু লগতে জাগ্ৰত দুৰ্গা মন্দিৰ হয় গতিকে ইয়াত বলি বিধানো দিয়া হয় আৰু আজিতো মহা অষ্টমী বুলি ইয়াত বলি বিধান চলি আছে আমি পিছে বলি বিধান নামানো আৰু সেইকাৰণে সিফালে চাবও যোৱা নাই ইয়াতে ছাইডৰ ফালে বলি দিয়াৰ এটা ঘৰ আছে আৰু তাতেই বলি দিয়া হয় মন্দিৰৰ ভিতৰচোৰাত গৈ আমি ধূপ চাকি জ্বলালোঁ আৰু মন্দিৰৰ চাৰিওফালে বহুত বৰগছ আছে আৰু বৰগছবোৰত ফিটা বান্ধিব পাৰি আৰু তাতে আমি ৰঙা ফিটা বান্ধিলোঁ লোকবিশ্বাস আছে যে এই মন্দিৰত যদি কিবা আশা লৈ ৰঙা ফিটা বন্ধা হয় তেনেহ'লে মনৰ কামনা পূৰ্ণ হয় আৰু যদিহে ফিটা বন্ধাৰ পিছত মনৰ কামনা পূৰ্ণ হৈ যায় তেন্তে এদিন গৈ এই গছত লাগি থকা যিকোনো এডাল ফিটা খুলি থৈ আহিব লাগে আপোনালোকৰ মাজতো যদি কোনোবাই এই মন্দিৰ এতিয়ালৈ দৰ্শন কৰা নাই তেন্তে নিশ্চয়কৈ আহিব পাৰে দেওপানীৰ পৰা ঘূৰি অহা বাটতে আমি চাবলৈ গ'লো গৰমপানী ৰোগ ভাবিলোঁ আপোনালোককো অলপ দেখাই দিওঁ এইখন হৈছে গৰমপানী অভয়াৰণ্য আৰু ইয়াত বহুতো গৰমপানীও দেখিবলৈ পোৱা যায় তাৰ পৰাই ইয়াৰ নাম গৰমপানী হ'ল এয়া আপোনালোকে ভিডিঅ'টো ভালকৈ লক্ষ্য কৰিলে দেখা পাব যে পুখুৰীটোৰ ঠিক মাজতেই পানী উতলি আছে আৰু সেয়াই হৈছে গৰমপানীৰ উহ মানুহে কয় যে এই উহটো পুখুৰীটোৰ এটা ঠাইতে নাথাকে সময়ে সময়ে এইটো পুখুৰীটোৰ চাৰিওফালে ঘূৰি থাকে আৰু এনেকৈ আমি দুৰ্গা পূজাৰ অষ্টমীৰ দিনটো পাৰ কৰিলোঁ ঘৰলৈ উভতাৰ পথত যিহেতু আমি নাম্বৰ হাবিৰ মাজেৰে আহিছোঁ আপোনালোককো নাম্বৰ হাবিৰ কিছু মনোমোহা দৃশ্য দেখুৱাই এই ভিডিঅ'টো শেষ কৰিলোঁ যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব